এবাৰ মাজুলীৰ কিছু পৰিৱেশ দেখুৱাই ল'ব বিচাৰিছোঁ। মাজুলীৰ পৰা আমাৰ সৈতে সংযুক্ত হৈছে সাংবাদিক তীৰ্থ ভূঞা। হয়, মাধৱ বান্ধৱ উদ্ধাৰা বাপ সকলো পঢ়িব সংসাৰ তাপ। আজি মহাপুৰুষ মাধৱদেৱৰ 427 তিৰুভাৱ তিথি, আৰু এই তিৰুভাৱ তিথিৰ দিনটো মাজুলীৰ ঐতিহাসিক আদিয়েলেঙি সত্ৰত এনেধৰণে থিয়নাম পৰিৱেশন কৰিছে। 407 বছৰীয়া যি পৰম্পৰা, সেই পৰম্পৰাই তেওঁলোকে এনেধৰণে থিয়নাম পৰিৱেশনটো আনিবলৈ কৰিছে। আৰু ভাদ মাহৰ এই গুৰু তিথিত তেওঁলোকে এই থিয়নাম পৰিৱেশন কৰে। এই সত্ৰ প্ৰতিষ্ঠাকালৰ পৰা এই অনন্য পৰম্পৰা আজি কৰি চলি আহিছে। সত্ৰৰ কীৰ্তনঘৰৰ মজিয়াৰ পৰা মই দেখি আছোঁ সামগ্ৰিক পৰিৱেশ। আজি যিহেতু মহাপুৰুষ মানুহজনৰ তিৰুভাৱ তিথি, আৰু তিৰুভাৱ তিথি দিনটোত সমগ্ৰ মাজুলীতে উদযাপন কৰিছে, আৰু এই আজিলৈকে সত্ৰটো উদযাপন কৰিছে। মাজুলীৰ ঐতিহাসিক কমলাবাৰী সত্ৰই 4 দিনীয়াকৈ উদযাপন কৰিছে, গোপপুৰ সত্ৰই উদযাপন কৰিছে, গাঁওসমূহতো যি মহাপুৰুষজনা শংকৰদেৱৰ প্ৰিয় শিষ্য বহাৰপুৰ নামেৰে যিজন খ্যাত, সেই মহাপুৰুষজনাক তিৰুভাৱ তিথি সমগ্ৰ মাজুলীতে আচলতে পালন কৰিছে। সত্ৰসমূহত উখল মাখল পৰিৱেশ, ফুলতালৰ দবাৰ শব্দৰে এনেধৰণে যিহেতু দ্বিতীয় বৈকুণ্ঠলৈ পৰ্যবেক্ষিত হৈছে, আৰু এই থিয়নাম যি থিয়নামে পৰিৱেশ, এই থিয়নামৰ পৰিৱেশ মই পোনপটীয়াকৈ দেখুৱাইছোঁ। পুৱা এনেধৰণে থিয়নাম পৰিৱেশন কৰা দেখিবলৈ পোৱা গৈছে, আৰু গুৰুজনাৰ যে তিৰুভাৱ তিথিত আচলতে এনেধৰণে থিয়নাম পৰিৱেশন কৰে, তেওঁলোকৰ পৰম্পৰা আছে। এই পৰম্পৰা আজি কোপনি তেওঁলোকৰ অনুযোগ ৰাখিছে। মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ, লগতে এজন ভকতৰ লগত কথা পাতিব বিচাৰিম। কিমানদিনীয়া পৰম্পৰা এই আদিলিংগ সত্ৰ? হয়, এই আদিলিংগতে 400 বছৰীয়া পৰম্পৰা। 1616 চনত প্ৰতিষ্ঠা হৈছিলে যি আদিলিংগ সত্ৰ, সেই তেতিয়াৰ পৰা বৰ্তমানলৈকে আদিলিংগ সত্ৰৰ প্ৰতি ভাদ মাহৰ ৰাতি বা গুটু কীৰ্তন। আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক আদিলিংগ সত্ৰৰ পৰা পোনপটীয়াকৈ পৰিৱেশ দেখুওৱাৰ বাবে।